সমষ্টিৰ ওপৰত খং উঠিছে আজমলৰ নিজৰে বিধায়কৰ ওপৰত খং উঠিছে আজমলৰ নিজৰে নেতাকৰ্মীৰ ওপৰত খং উঠিছে আৰু এই খং কেমেৰাৰ সন্মুখত দেখা গৈছে এবাৰ মাইক দলিয়াই দিলে মানুহ অহা নাই বুলি পাঁচখৰো অধিক মানুহ নাহিল আৰু সেইবাবে খংত অগ্নিকৰবা হৈ আজমলে কি কৰিলে মাইক দলিয়াই দিলে আৰু এই ঘটনাকৰ হবিচাৰি মুহূৰ্ত আমি জনাব বিচাৰিছো বদৰুদ্দিন আজমলৰ খং বারে বারে দেখা গৈছে কেমেৰাৰ সন্মুখত কি হৈছে আসলতে বদৰুদ্দিন আজমলৰ সাংসদ বদৰুদ্দিন আজমলৰ এই খং দেখি এতিয়া সকলো হতচকিত সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দলীয় কৰ্মী নিজৰ বিধায়কৰ ওপৰতে আজমলৰ খুব এতিয়া প্ৰকাশ পাইছে আজমলৰ যথেষ্ট খং উঠিছে আৰু এই খং প্ৰকাশ কৰি মঞ্চতে দলিয়াই দিলে মাইক পুনৰবাৰ মঞ্চত মাইক দলিয়ালে বদৰুদ্দিন আজমলে কাৰণ বদৰুদ্দিন আজমলৰ খং উঠিছে যে মানুহ কিয় অহা নাই ৰাইজৰ মাজত তেওঁ খালী চকী যেতিয়া দেখা পালে তাৰ পাছতে খং উঠিছে সভালৈ মানুহ নাহিল খঙত টিঙিৰি তোলা হৈ বদৰুদ্দিন আজমলে দলিয়াই দিলে মাইক হাইলাকান্দিৰ তিনি বিধায়কক অকৰ্মণ্য বুলি কৈছে বদৰুদ্দিন আজমলে তিনি বিধায়কৰ হেনো কোনো কাম নাই বিধায়ক নিজামুদ্দিন চৌধুৰী সুজামুদ্দিন লস্কৰ আৰু জাকিন হুছেইন লস্কৰৰ ওপৰত খুব বেছি খং উঠিছে বদৰুদ্দিন আজমলৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীৰ হৈ প্ৰচাৰ চলাবলৈ বদৰুদ্দিন আজমল গৈছিল কিন্তু যিখন সভা পাতিছিল সেই সভাত মানুহ আনিব নোৱাৰিলে তিনি বিধায়কে পাঁচশৰো অধিক জনতা নহ'ল আৰু যাৰ ফলত বদৰুদ্দিন আজমলৰ খং উঠিলে মানুহৰ মাজত যেতিয়া দেখিলে ইমানবোৰ খালী চকী তেতিয়াই খং উঠিল আজমলৰ আৰু ইয়াতে খৰ্গহস্ত হৈ মাইক দলিয়াই দিলে বদৰুদ্দিন আজমলে আৰু বদৰুদ্দিন আজমলৰ এই খং দেখি এতিয়া সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমি দেখুৱাই আছোঁ এই দৃশ্য দেখিবলৈ পাইছে বদৰুদ্দিন আজমলৰ খং বাৰে বাৰে প্ৰতিফলিত হৈছে কেমেৰাৰ সন্মুখত ধৰা পৰিছে কেতিয়াবা গামোচা দলিয়াই দিছে কেতিয়াবা চকী দলিয়াই দিছে মুঠৰ ওপৰত বদৰুদ্দিন আজমলৰ খং এতিয়া কেমেৰাৰ সন্মুখত স্পষ্ট ৰূপত দেখা পোৱা এবাৰ মাইক দলিয়াই দিলে বদৰুদ্দিন আজমলে কথা ক'বলৈ মন নাই কাৰণ মানুহেই নাই কি কথা ক'ব এক্সক্লুচিভ দৃশ্য আমি দেখিব আছোঁ দেখিবলৈ পাইছে পুনৰবাৰ মঞ্চতে মাইক দলিয়াই দিলে বদৰুদ্দিন আজমলে বদৰুদ্দিন আজমলৰ খং নিজৰে কৰ্মীৰ ওপৰত নিজৰে বিধায়কৰ ওপৰত বহুত বেছি খং উঠিছে তিনি বিধায়কৰ ওপৰত খং উঠিল বদৰুদ্দিন আজমলৰ কাৰণ তেওঁলোকে মানুহ গোটাব নোৱাৰিলে দলীয় কৰ্মীৰ ওপৰতো তেওঁলোকৰ খং উঠিছে বদৰুদ্দিন আজমলৰ দলীয় কৰ্মীৰ ওপৰতো খং কাৰণ দলীয় কৰ্মীয়ে মানুহ গোটাব নোৱাৰিলে মঞ্চত ভাষণ দিবলৈ আহিল ঠিকেই কিন্তু সন্মুখত যদি মানুহেই নাই কি ভাষণ দিব মাইক দলিয়াই দিলে বদৰুদ্দিন আজমলে এই সন্দৰ্ভত অধিক তথ্যৰ বাবে আমি নিউজ ডেস্কলৈ যাব বিচাৰিম আমাৰ সাংবাদিক অভিজিত আচাৰ্য উপস্থিত আছে অভিজিত আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বদৰুদ্দিন আজমলৰ খং আৰু বদৰুদ্দিন আজমলৰ সামগ্ৰী দলিওৱা কাণ্ড বিভিন্ন সময়ত প্ৰতিফলিত হৈ আছে আজিও এটা দৃশ্য ভাইৰেল হৈছে এই সন্দৰ্ভত সবিস্তাৰে আপোনাৰ পৰা জানিব বিচাৰিম চাওক নিৰ্বাচন যিমানেই কাষ চাপি আহিছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু সিমানেই AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলক যথেষ্ট খঙত দেখা গৈছে আৰু যি খং এই খঙৰো কিছু কাৰণ আছে কাৰণ কৰিমগঞ্জত AIUDF দলে নিজে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে ঠিক একেদৰে নগাঁৱতো AIUDFয়ে নিজে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে আৰু ধুবুৰীত AIUDF প্ৰধান বদৰুদ্দিন আজমলে নিজে এগৰাকী প্ৰাৰ্থী গতিকে কৰিমগঞ্জ লোকসভা সমষ্টিটো দখল কৰাৰ লক্ষ্যৰে AIUDFয়ে পূৰ্বৰে পৰা তেওঁলোকে কুচকাৱাজ চলাই আছিলে কিন্তু মাজতে অথন্তৰ হোৱা দেখা গৈছে আৰু অথন্তৰৰ যি মূল কাৰণ সেই মূল কাৰণ হৈছে তিনিগৰাকীকৈ বিধায়ক হাইলাকান্দিৰ বিধায়ক জাকিৰ হুছেইন লস্কৰ কাটলিচৰাৰ বিধায়ক সুদামুদ্দিন লস্কৰ ঠিক একেদৰে আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰী তিনিগৰাকী বিধায়কৰ মাজত যি খোৱা কামোৰাৰ ৰাজনীতি আৰু ইয়াৰ পূৰ্বে চুপাৰীৰ চিণ্ডিকেটক লৈ দুই বিধায়কৰ মাজত এক প্ৰকাৰৰ খোৱা কামোৰা দেখা গৈছিল এগৰাকী বিধায়কে জেল গমনো কৰিব লগা হৈছিল ইয়াৰ মাজতে তিনিগৰাকী বিধায়কৰ যি খোৱা কামোৰা এই খোৱা কামোৰা দেখি এই মুহূৰ্তত অস্বস্তিত পৰিছে মৌলানা বদৰুদ্দিন ৰাজন আৰু সমষ্টি বিলুপ্তি হোৱাৰ পাছতে তিনি বিধায়কৰ মাজত যেন এক প্ৰকাৰৰ তয়াময়াৰ ৰণ আৰু আজি হাইলাকান্দিত কৰিমগঞ্জ লোকসভা সমষ্টিৰ অধীনস্থ হাইলাকান্দিত আজি মেগা সমাৱেশ নামেৰে AIUDF দলে তেওঁলোকে আজি তাত এখন নিৰ্বাচনী সভা অনুষ্ঠিত কৰিছিল য'ত নেকি মানুহৰ যি সংখ্যা মানুহৰ সংখ্যাতকৈ চকীৰ সংখ্যাহে যথেষ্ট AIUDF প্ৰধানগৰাকীয়ে অনুমান কৰিব পাৰিছিল আৰু এগৰাকী দলৰ সভাপতি সেই যি সমাৱেশলৈ গৈ কম সংখ্যক মানুহ দেখিলে তাকে দেখি AIUDF প্ৰধানগৰাকীৰ যথেষ্ট খং উঠিছে আৰু খঙৰ যি কাৰণ এই খঙৰ বহিঃপ্ৰকাশ দেখা গৈছে তিনিগৰাকী বিধায়কৰ কাষতে কিদৰে অকণমান্য বুলি AIUDF প্ৰধানগৰাকীয়ে নিজে কৈছে আৰু এই খোৱা কামোৰাৰ ৰাজনীতিক লৈ কিন্তু এই মুহূৰ্তত কৰিমগঞ্জ এক প্ৰকাৰৰ ৰাজনীতি উত্তাল হৈ পৰিছে আৰু তিনি বিধায়কৰ কৰ্মকাণ্ডই AIUDF প্ৰধান বা AIUDF দলটোক এক প্ৰকাৰৰ বিলীন কৰি দিয়াৰ পৰিকল্পনা দেখা পোৱা গৈছে আৰু তিনিগৰাকী বিধায়কৰ এই কৰ্মকাণ্ডত AIUDF দলৰ প্ৰাৰ্থীগৰাকীকো কিন্তু যথেষ্ট ক্ষতি হোৱা পৰিলক্ষিত হৈছে ঠিক একেদৰে
AIUDF প্ৰাৰ্থীগৰাকীয়ে বারে বারে দাবী কৰিছে যে করিমগঞ্জ তেওঁলোকে জয়লাভ কৰিব কিন্তু আজি আসলে জি এই সমাবেশত জি ঘটনা ঘটিলে যে AIUDF প্ৰধানগৰাকীয়ে মাইক দলিয়াই দিব লগা হৈছিল ইয়াৰ পূৰ্বেও মাইক দলিয়াই দিছে গটিকে এই জি খংৰ বহিপকা কিন্তু বেলট বাকচটো দেখা পোৱা হয়তো যাব ঠিক একেদৰে এই ঘটনাটো ক্লৈ কিন্তু AIUDFৰ মাজত খোৱা কামৰ ৰাজনৈতিক ক্লৈ কিন্তু AIUDFৰ মাজত কিন্তু এক প্ৰকাৰৰ উলম্ব বিভাজন হোৱাটো নিশ্চিত পুনিতা হয় নিশ্চয়কৈ অভিষেক আপুনি ঠিক কথা উল্লেখ কৰিছে আসলে নির্বাচনের মাজত এই দৃশ্য এআই প্রতিফলিত করেছে যে বদরুদ্দিন আজমলৰ এতিয়া সম্পূর্ণরূপে খং দলীয় কর্মীসকলের উপর বিধায়কের উপর কারণ আজমলে দেখা পাইছে স্পষ্ট রূপত যে AIUDFৰ উপর মানুষের যে আস্থা সেই আস্থা একেবারে নোহা হয়েছে বা বিভিন্ন সময় আমি যদি অভিজিৎ চর অঞ্চলের কথা উল্লেখ করো চর অঞ্চল শেহতীয়াকে প্রায় 2000 মানুষ সংখ্যালঘু মানুষ বিজেপি মুখী হয়ে গেল আর উল্লেখ করেছিল যে AIUDF আর কংগ্রেসে আমাক ভোট ব্যাঙ্ক হিসাবে ব্যবহার করেছে আর সেইভাবে আমি বিজেপিলৈ আহিছো এটা ধরনের মন্তব্য করা দেখা পাওয়া গেছিল আর নিশ্চিতভাবে এই দৃশ্যপুরের পাশাপাশি কংগ্রেসের মাজতেই হোক বা AIUDFৰ মাজত বহু প্রতিক্রিয়া আরম্ভ হয়েছে বা বিভিন্ন সময়ত আমি দেখা পাইছো যে AIUDFৰ যিসকল জনপ্রতিনিধি তেওঁলোকৰ লগত কেনে ধরনের ব্যবহার করেছে জনসাধারণে বিভিন্ন সময়ত AIUDFৰ যিসকল বিধায়ক আছে তেওঁলোকৰ লগত কেনে ধরনের বিভিন্ন সময় দেখা পাওয়া গেছে যে AIUDFৰ যিসকল জনপ্রতিনিধি আছে তেওঁলোকৰ উপর আস্থা মানুষের লাহে লাহে হেরাইছে সেই দৃশ্য কিন্তু স্পষ্ট রূপত প্রতিফলিত হয়েছে আর সেয়া হয়তো বুঝি উঠিছে বদরুদ্দিন আজমলে আর যার ফলত খং উঠিছে বদরুদ্দিন আজমলৰ অভিষেক আসক আস্থা হেরাই যাওয়ার কথাটো হবই কারণ এগৰাকী দলৰ সভাপতিৰ ওপৰতে নিৰ্ভৰ কৰি যদি দল চলে তেতিয়াহলে সেই দলৰ কি অৱস্থা হ'ব এয়া সকলোৱে জানে কারণ AIUDF প্রধান বদরুদ্দিন আজমলে নিজে এককভাৱে হেলিকপ্টাৰ লৈ তেওঁ কেইবাটাও সমষ্টিত তেওঁ প্ৰচাৰ অভিযান চলাইছে আৰু নিজৰ দলৰ বিধায়ক করিমগঞ্জ তেওঁলোকে দলৰ কেইবাজনো বিধায়ক আছে তিনিগৰাকী বিধায়কৰ ওপৰত তেওঁ খুব উজাৰিছে দলৰ বিধায়কে যেতিয়া তেওঁ সহাৰি নজনা বা যিদরে তেও সহারি পাব লাগিছিল সহারি তো নকরিব সেই সহারি নপাত নিশ্চয়কৈ এগৰাকী সভাপতির খং উঠাটো স্বাভাবিক কিন্তু হাতৰ পৰা মাইক দলিয়াই দিয়াটো কোনো পধ্যে যুক্তি সংগত নহয় কারণ কিমানখিনি খং উঠিলে এই কাম কৰিব পাৰে এয়া আপোনালোকে হয়তো নিশ্চয়কৈ গম পাব বা সামাজিক মাধ্যম ব্যৱহাৰকাৰী হওক বা টাইমেক যিসকলে চাই আছে তেওঁলোকে হয়তো গম পাব যে কিমান খং উঠিলে এনেদৰে কাম কৰিব পাৰে কিন্তু সংখ্যালঘু ৰাজ্যৰ যিহেতু বিজেপিৰ প্ৰতি তেওঁলোকে ঢাপলি মেলি গৈছে আৰু বিজেপি যোগদান কৰিছে এই বিষয়টো কিন্তু AIUDF দলক নিশ্চয়কৈ তেওঁলোকে ইতিমধ্যে আচলতে যথেষ্ট ক্ষতি কৰিব কাৰণ মুছলমানক লৈ যিদৰে তেওঁলোকে ৰাজনীতি কৰে আজিও তেওঁলোকৰ নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ পাইছে আৰু নিৰ্বাচনী ইস্তাহাৰত মুছলমানৰ উন্নয়নৰ হকে মুছলমানৰ কল্যাণৰ হকে কেইবাটাও তেওঁলোকে আচলতে লিখিছে প্ৰতিশ্ৰুতি লিখিছে গতিকে এইখিনি প্ৰতিশ্ৰুতি পালন কৰিব হ'লে নিশ্চয়কৈ ৰাজ্যৰ মাজলৈ যাব লাগিব আৰু ৰাজ্যৰ মাজত যাবলৈ হ'লে নিজৰ দলীয় বিধায়কৰ সহায় ল'ব লাগিব কিন্তু দলৰে বিধায়ক যেতিয়া AIUDF প্ৰধানগৰাকীক সহায় কৰা নাই গতিকে তেওঁলোকৰ মাজত এই মুহূৰ্তত এক প্ৰকাৰৰ খোৱা কামোৰা রাজনীতি চলিছে আর করিমগঞ্জের প্রার্থীগী হয়ে প্রচার চলাবলে গই এই AIUDF প্রধানগী আজি যতিগতি হল এই বিষয়টি লো কিন্তু হাইলাকান্দি বিশেষকে আর করিমগঞ্জ লোকসভা সমিতি ব্যাপক আলোচনা সৃষ্টি হয়েছে দল যেটো দলে কেবল মুসলমানের বাবে কাম করে বা AIUDFৰ যখন জনপ্রতিনিধি আছে তেওঁলোকৰ কাম অকল কেবল মুসলমানের উন্নয়ন নেকি কারণ যেকটা সমষ্টিত তেওঁলোকে জিকি আহিছে বা যেকটা সমষ্টিত তেওঁলোকে জনপ্রতিনিধি হিসাবে পাইছে সেই সমষ্টিকেইটাত কেবল মুসলমান মানুষ আছেনে এঘৰো বেলেগ মানুষ নাই নে নিশ্চিতভাৱে তেওঁলোকে যদি মুসলমানকে টার্গেট করে ইস্তাহারতো যদি কেবল মুসলমান বুলি লিখিবলৈ তেওঁলোকে চেষ্টা করে মুসলমানরে জনপ্রতিনিধি হব যদি বিচাৰে নিশ্চিতভাৱে এই বস্তুটোৱে তেওঁলোকক আঘাত কৰিব আৰু আঘাত কৰা এতিয়া দেখিবলৈ পোৱা গৈছে এয়া রাজনৈতিক দৃশ্যপট ঘটে ঘটে সলনি হয়েছে বলে কোব পারি নির্বাচনের মাজতেই আমি দেখবলে পাইছো সম্পূর্ণরূপে এটা বিরোধী বলে কলে যে শক্তি থাকবে লাগে সেই শক্তি কিন্তু এটা অসমত নাই বা আমি AIUDFৰ ক্ষেত্রত আমি যদি ভালদরে চাও সংখ্যালঘুসকলের বাবেই তেওঁলোকে আছিল কিন্তু সংখ্যালঘুসকলেও তেওঁলোকক এতিয়া বাদ দিছে সম্পূর্ণরূপে চর অঞ্চলের বহু মানুষে এতিয়া বাদ দিছে AIUDFক বা কংগ্রেসক বাদ দিয়া দেখবলে পোৱা গৈছে আৰু সম্পূর্ণরূপে আস্থা হেরাইছে জনতার AIUDFৰ উপর আসক নিশ্চয়কে ধর্মীয় সংখ্যালঘুক লো AIUDFে জন্মলাভ করা সময়পরা ধর্মীয় সংখ্যালঘুক লোক রাজনীতি করে আছে মাঝে মাঝে সামাজিক ন্যায়ের কথা কৈছে আর সামাজিক ন্যায়েরও কথা কৈছে যদিও পূর্বেও দলত আসলতে হিন্দু সাংসদ আছিল বা হিন্দু নেতা আছিল কিন্তু এইবার লোকসভা নির্বাচনত যেহেতু দলের তিনগুলো সংখ্যালঘু নেতাকে প্রার্থিত্ব দিয়া হয়েছে গতি তিনগুলো নেতাক যেহেতু প্রার্থিত্ব দিয়া হয়েছে ইয়াকে লৈ রাজনৈতিক মহলতো ব্যাপক আলোচনা হয়েছে যে সামাজিক ন্যায় আসলে সামাজিক ন্যায়ের
কথা কোৱা দলটো বা ধৰ্মনিৰপেক্ষ কথা কোৱা দলটোৱে কিদৰে তিনিগৰাকী কয় সংখ্যালঘু আচলতে নেতাক তেওঁলোকে প্ৰাৰ্থিত্ব দিবলৈ পাৰিছে এনেবোৰ বিষয়ক লৈ মূলত আলোচনা হৈছে কিন্তু জন্ম লাভ কৰাৰ পৰা AIUDF দলে বিশেষকৈ তেওঁলোকে নিজৰ অধিকাৰৰ লক্ষ্যৰে তেওঁলোকে কাম কৰি আহিছে কিন্তু মাজে মাজে দেখা গৈছে যে তেওঁলোকে দুই এজন আচলতে হিন্দু সাংসদকো তেওঁলোকে টিকট প্ৰদান কৰিছে কিন্তু এইবাৰ তিনিগৰাকী কয় সংখ্যালঘু নেতাক তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু ইয়াকে লৈ ৰাজনৈতিক মহলত ব্যাপক আলোচনা সৃষ্টি হৈছে পণিতা হয় নিশ্চিতভাৱে অভিষেক পৰৱৰ্তী সময়ত সকলো স্পষ্ট হ'ব বিশেষকৈ চাৰি জুন ফলাফলৰ দিনালৈ আমি অপেক্ষা কৰিম আৰু সম্পূৰ্ণৰূপে এতিয়া অসমত চৰ অঞ্চলৰ মানুহেও AIUDFক বাদ দিছে আস্থা হেৰাইছে মানুহৰ প্ৰতিটো আপডেট আমি জনাবলৈ চেষ্টা কৰিম অভিষেক জনোৱাৰ বাবে অভিজিত আচাৰ্য আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজমলৰ আচলতে কৈছে কি খং উজাৰি আজমলে কেমেৰাৰ সন্মুখেই দলিয়াই দিলে মাইক